man is but the product of his thoughts. What he thinks, he becomes. Happy Gandhi Jayanti to all my APSC Study Hub family. Welcome back to my channel, APSC Study Hub. Namaskar. অসমৰ বন্ধু বান্ধৱীসকল, মই বৰহা আৰু আপোনালোকলৈ আজি আমি লৈ আহিছোঁ 15 ছেপ্টেম্বৰৰ পৰা 38 ছেপ্টেম্বৰলৈকে দা হিন্দু নিউজ পেপাৰ আৰু আছাম ট্ৰিবিউনৰ সকলোতকৈ ইম্পৰ্টেণ্ট কাৰেণ্ট এফেয়াৰ্ছ। আশা কৰিছোঁ এই ভিডিঅ'টোৰ পৰা আপোনালোক সকলোৱেই উপকৃত হ'ব। আৰু এই ভিডিঅ'টোৰ শেষত আপোনালোকৰ বাবে এটা সুখবৰ আছে, বা ছাৰপ্ৰাইজ বুলি ক'লেও ভুল নহ'ব। সেয়েহে জানিবলৈ আপোনালোকে ভিডিঅ'টো মোৰ সৈতে লাষ্টলৈকে চাই থাকক। বন্ধুসকল, আজিৰ প্ৰথম সকলোতকৈ ইম্পৰ্টেণ্ট কাৰেণ্ট এফেয়াৰ্ছটো হৈছে ইণ্ডিয়ান ব্ৰেইন টেম্পলেটছ নিমহান্স। নেশ্যনেল ইনষ্টিটিউট অৱ মেণ্টেল হেল্থ আৰু নিউৰ' ছায়েন্সৰ পৰা চৰ্ততীয়াক আমি নিমহান্স বুলিও ক'ব পাৰোঁ। অ'কে, ইয়াৰ এটা নিউৰ' ছায়েণ্টিষ্ট টীমে ইণ্ডিয়ান ব্ৰেইন টেম্পলেটছ আৰু ব্ৰেইন এটলাছ ডেভেলপ কৰি উলিয়াইছে। ঠিক আছে, আৰু এই কাৰেণ্ট এফেয়াৰ্ছটো বন্ধুসকল আমাৰ ছিলেবাছৰ ছায়েন্স এণ্ড টেকন'লজিৰ আণ্ডাৰত আহিব। এই নিউৰ' ছায়েণ্টিষ্টসকলে ইণ্ডিয়ান পেচেণ্টছৰ অভাৰ 500 ব্ৰেইন স্কেনৰ ওপৰত ষ্টাডি কৰিলে। আৰু এই নিমহান্সৰ এটা মেডিকেল ইনষ্টিটিউচন হয় নিমহান্সখন, আৰু যিটো বেংগালোৰৰ কৰ্ণাটকত অৱস্থিত। এইটো এটা এপেক্স চেণ্টাৰ ফৰ মেণ্টেল হেল্থ এণ্ড নিউৰ' ছায়েন্স এডুকেশ্যন ইন দ্য কাউণ্ট্ৰি এণ্ড ইটছ অপাৰেটছ অট'নমাছলি। ঠিকে, এই বক্সলৈ মন কৰক বন্ধুসকল। ব্ৰেইন টেম্পলেট এটা গ্ৰছ ৰিপ্ৰেজেণ্টেশ্যন হয় যিটো ডিজিজৰ কণ্ডিশ্যনত ভেৰিয়াছ ব্ৰেইন ইমেজ লৈ ব্ৰেইন ফাংচনেলিটিসমূহ আণ্ডাৰষ্টেণ্ড কৰা হয়। অ'কে, সেইকাৰণে এইটো এটা গুৰুত্বপূৰ্ণ কাৰেণ্ট এফেয়াৰ্ছ। নাও কাম টু দ্য নেক্সট ইম্পৰ্টেণ্ট কাৰেণ্ট এফেয়াৰ্ছ, ডেট ইজ ইণ্ডিয়া ছায়েন্স কোঅপাৰেশ্যন পেক্ট এক্সপ্ৰেছিং ইণ্টাৰেষ্ট। এই কাৰেণ্ট এফেয়াৰ্ছটো আমাৰ ছিলেবাছৰ ইণ্টাৰনেশ্যনেল ৰিলেশ্যনৰ আণ্ডাৰত আহিব। বন্ধুসকল, ভাৰতে ৰাছিয়াৰ লগত তৈল জগতৰ কাৰণে এখন নন বাইণ্ডিং কোঅপাৰেশ্যন এগ্ৰিমেণ্ট এখন ছাইন কৰিলে। ইণ্ডিয়াৰ অইল মিনিষ্টাৰ ধৰ্মেন্দ্ৰ প্ৰধানে চিফ এক্সিকিউটিভ ৰাছিয়ান অইল মেজৰ ৰনেলফৰ আইগৰ চেচিনৰ লগত ইনভেষ্টমেণ্ট অপৰচুনিটিজসমূহৰ বিষয়ে ডিছকাছ কৰিলে। চ' এইটো এটা ভাৰতৰ বাবে সুখবৰ। এতিয়া আহোঁ নেক্সট কাৰেণ্ট এফেয়াৰ্ছটোলৈ। সেইটো হৈছে চেণ্টাৰ ওৱানছ ক্লজ ছিক্স ৰিপৰ্ট এক্সামাইণ্ড বাই লিগেল এক্সপাৰ্টছ। ফেব্ৰুৱাৰী মাহতে মিনিষ্ট্ৰী অৱ হোম এফেয়াৰ্ছে ক্লজ ছিক্স কমিটি এখন গঠন কৰিছিল, যিখন কমিটিয়ে অসমীয়া জনসাধাৰণৰ ইণ্টাৰেষ্ট আৰু কালচাৰক সুৰক্ষা দিবলৈ এখন ৰিকমেণ্ডেশ্যন প্ৰদান কৰিলে। চেণ্টাৰে 20 ছেপ্টেম্বৰ, মানে 20 ছেপ্টেম্বৰত আছাম গভৰ্ণমেণ্টক প্ৰশ্ন কৰিলে যে ক্লজ ছিক্স কমিটিখন কনষ্টিটিউচনেল এক্সপাৰ্টৰ দ্বাৰা এক্সামাইন কৰা হওক। এই ৰিপৰ্টৰ দ্বাৰাই সুপ্ৰিম কোৰ্টে কৰা NRC ডাটা পাৰ্চিয়েল ৰিভেৰিফিকেশ্যনৰ কাৰণেও ষ্টেট গভৰ্ণমেণ্টৰ সহায় হ'ব। এই মিটিংখনত CM সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া আৰু নৰ্থ ইষ্টাৰ্ণ ডেম'ক্ৰেটিক এলায়েন্স যাৰ কনভেনৰ হিমন্ত বিশ্ব শৰ্মাকে ধৰি আন আন ছেক্ৰেটাৰীসকলেও এটেণ্ড কৰিছিল। চ' গাইজ, এই কাৰেণ্ট এফেয়াৰ্ছটো আমাৰ ছিলেবাছৰ পলিটিৰ আণ্ডাৰত আহিব। চ' এইটো এটা গুৰুত্বপূৰ্ণ কাৰেণ্ট এফেয়াৰ্ছ। বন্ধুসকল, মই এইখিনিতে ক'ব বিচাৰিছোঁ যে APSC প্ৰিলিমছ যিহেতু সম্ভৱতঃ ডিচেম্বৰত হোৱা আশংকা, সেয়েহে আপোনালোকে যদি এই কাৰেণ্ট এফেয়াৰ্ছৰ ভিডিঅ'কেইটা ভালকৈ ফ'ল' কৰি যায়, তেতিয়া বহুতকেইটা কাৰেণ্ট এফেয়াৰ্ছ টপিক আপোনালোকৰ কভাৰ হৈ যাব। চ' যিমান পাৰে নিজেও শিকক আৰু বন্ধু বান্ধৱীৰ মাজত শ্বেয়াৰ কৰি তেওঁলোককো শিকাত উপকৃত কৰক। এতিয়া আহোঁ নেক্সট কাৰেণ্ট এফেয়াৰ্ছটোলৈ। সেইটো হৈছে টাটা ক্ৰিস্পাৰ টেষ্ট, CRISPR। চ' আপোনালোকে ক্ৰিস্পাৰ টেষ্ট বুলি ক'ব পাৰে।
ইণ্ডিয়াৰ ফাৰ্ষ্ট ক্ৰিস্পাৰ কোভিড-19 টেষ্ট টাটা গ্ৰুপ এণ্ড CSIR IGIB দ্বাৰা ডেভেলপ কৰা হয়। IGIB মানে কি? ইনষ্টিটিউট অৱ জিনমিক্স এণ্ড ইণ্টিগ্ৰেটিভ বায়'লজি। লগতে ভাৰতবৰ্ষত এই টেষ্ট ইউজ কৰিবলৈও এপ্ৰুভ কৰা হ'ল। বন্ধুসকল, ক্ৰিস্পাৰক ক্লাষ্টাৰ্ড ৰেগুলাৰলি ইণ্টাৰস্পেচ শ্বৰ্ট পেলিনড্ৰমিক ৰেপিড টেষ্ট বুলিও কোৱা হয়। এণ্ড ইটছ পাৱাৰ্ড বাই CSIR IGIB ইনষ্টিটিউট অৱ জিনমিক্স এণ্ড ইণ্টিগ্ৰেটিভ বায়'লজি বুলি জনা যায়, যিটো মই অলপ আগতেই ক'লোঁ। ঠিকে, ক্ৰিস্পাৰ এটা জিনম এডিটিং টেকন'লজি হয়। চ' এইটো এটা গুৰুত্বপূৰ্ণ কাৰেণ্ট এফেয়াৰ্ছ আৰু ই আমাৰ চিলেবাছৰ ছায়েন্স এণ্ড টেকন'লজিৰ আণ্ডাৰত আহিব। এতিয়া আহোঁ নেক্সট কাৰেণ্ট এফেয়াৰ্ছটোলৈ। সেইটো হৈছে IFSCA কমিটি ৰিপৰ্ট অন ডেভেলপমেণ্ট অৱ ইণ্টাৰনেশ্যনেল ৰিটেইল। বন্ধুসকল, এই কাৰেণ্ট এফেয়াৰ্ছটোত কোৱা হৈছে যে ৰিচেণ্টলি ইণ্টাৰনেশ্যনেল ফাইনেন্সিয়েল ছাৰ্ভিচেছ চেণ্টাৰ্ছ অথৰিটি, যাক আমি চৰ্টত কি বুলি কওঁ, IFSCA, ইণ্টাৰনেশ্যনেল ৰিটেইলৰ এক্সপাৰ্ট কমিটিয়ে, বিজনেছ ডেভেলপমেণ্টৰ এক্সপাৰ্ট কমিটিয়ে ইণ্টাৰিম ৰিপৰ্ট এখন ছাবমিট কৰে। এই কমিটিখনৰ এইম হৈছে ইণ্টাৰনেশ্যনেল ফাইনেন্সিয়েল ছাৰ্ভিচেছ চেণ্টাৰ অৰ্থাৎ IFSCAকে কেনেকৈ ইণ্টাৰনেশ্যনেল ৰিটেইল বিজনেছ ডেভেলপ কৰিব। ই মেইনলি ফ'কাছ কৰে বেংকিং ভাৰ্টিকেলছ লাইক ইঞ্চুৰেঞ্চ, এছেট মেনেজমেণ্ট আৰু কেপিটেল মাৰ্কেটসমূহ। এই কমিটিখনে IFSCAক কিছুমান পইণ্ট ছাগেষ্ট কৰিছে, সেয়া কি জানেনে বাৰু? এই বক্সলৈ মন কৰক। সেইকেইটা হৈছে ইণ্ডিয়াৰ ইণ্টাৰনেশ্যনেল ইনভেষ্টৰক বিজনেছৰ গ্ৰ'থৰ কাৰণে প্ৰৱেশ দুৱাৰ বনোৱা, এছিয়া আৰু আফ্ৰিকাই ভাৰতীয় ডায়স্পৰা আৰু ব্যক্তিক IFSCA স্কীমৰ বিত্তীয় সেৱা ব্যাপক শ্ৰেণীত প্ৰদান কৰা, উদাৰকৃত পোষণ যোজনাৰ লাভ উঠোৱা ডমেষ্টিক ৰেচিডেন্সৰ। চ' এইটো এটা কাৰেণ্ট এফেয়াৰ্ছ, আমাৰ গুৰুত্বপূৰ্ণ কাৰেণ্ট এফেয়াৰ্ছ, ই আমাৰ চিলেবাছৰ ইকনমিকৰ আণ্ডাৰত আহিব। চ' গাইজ, এতিয়া এটা কুৱেশ্যনৰ এনচাৰ দিয়ক মোৰ কমেণ্ট বক্সত। সেইটো হৈছে ইণ্টাৰনেশ্যনেল ফাইনেন্সিয়েল ছাৰ্ভিচেছ চেণ্টাৰ অথৰিটিৰ হেডকোৱাৰ্টাৰ ক'ত? আপোনালোক সকলোৱে কমেণ্ট কৰক যিমান পাৰে, তেতিয়াহে মই ডেডিকেটলি নেক্সট ভিডিঅ'বোৰ আকৌ বনাই যাব পাৰিম। নাও কাম টু দ্য নেক্সট ইম্পৰ্টেণ্ট কাৰেণ্ট এফেয়াৰ্ছ, ডেট ইজ ৱৰ্ল্ড ৰাইনো ডে চেলিব্ৰেটেড। ৱৰ্ল্ড ৰাইনো ডে এভৰি ইয়াৰ 22 ছেপ্টেম্বৰত পালন কৰা হয়। এই স্পেচিয়েল ডে'টোৱে কজ ৰিলেটেড অৰ্গেনাইজেশ্যনছ, এন জি অ'ছ, জুজ আৰু পাব্লিকক অপৰচুনিটিসমূহ প্ৰভাইড কৰে। 2010 চনত ৱৰ্ল্ড ৱাইল্ড লাইফ ফাণ্ড ছাউথ আফ্ৰিকাই এভৰি ইয়াৰ 22 ছেপ্টেম্বৰত ৱৰ্ল্ড ৰাইনো ডে চেলিব্ৰেট কৰাৰ বাবে এনাউন্সড কৰিছিল। আৰু ইয়াৰ অবজেক্টিভ হ'ল জেনেৰেটিং এৱাৰনেছ এবাউট দ্য থ্ৰেটছ ফেচড বাই ৰাইনচৰাছ অল অ'ভাৰ দ্য ৱৰ্ল্ড। ৰাইনৰ 5টা স্পেচিছক চেলিব্ৰেট কৰা হয় গাইজ, জানেনে বাৰু? সেইকেইটা কি কি? ব্লেক, হোৱাইট, গ্ৰেটাৰ ওৱান হৰ্ণ, তাৰপিছত সুমন্ত্ৰণ এণ্ড জাৱান ৰাইনোছ। আৰু গাইজ, এইটো কাৰেণ্ট এফেয়াৰ্ছ এনভাইৰনমেণ্ট ইক'লজিৰ আণ্ডাৰত আহিব। অ' আৰু এইটো ইয়াত কথা থাকি গ'ল, ডু ইউ ন' ৱৰ্ল্ড 5 ৰাইনোচৰ স্পেচিছ লিভিং ইন আফ্ৰিকা এণ্ড এছিয়া? নম্বৰ ওৱান জাৱান ৰাইনোছ, ৰাইনোচৰাছ চন্দাইচকাছ, আৰু এইটো কি বুলি জনা যায় IUCNৰ ক্ৰিটিকেলি এণ্ডেঞ্জাৰ্ড। সুমন্ত্ৰণ ৰাইনোচৰ, সেইটো ক্ৰিটিকেলি এণ্ডেঞ্জাৰ্ড বুলি জনা যায় IUCNত। আৰু ব্লেক ৰাইনোচক ক্ৰিটিকেলি এণ্ডেঞ্জাৰ্ড বুলি জনা যায় IUCNত। আৰু হোৱাইট ৰাইনোজকো নিয়েৰ থ্ৰেটেণ্ড বুলি জনা যায় IUCNত। গ্ৰেটাৰ ওৱান হৰ্ণ ৰাইনোছ, ৰাইনোচৰাছ ইউনিক্ৰনিছ বুলি জনা যায়, এইটো আহি থাকে কুৱেশ্যনত আমাৰ এক্সামত, তাক কি হয়, ভালনাৰেবল IUCN লিষ্টত। চ' এইটো এটা গুৰুত্বপূৰ্ণ কাৰণে ফিয়াৰ্ছ। নেক্সট আহোঁ ইম্পৰ্টেণ্ট কাৰেণ্ট এফেয়াৰ্ছটোলৈ। সেইটো কি আছে? DRDO টেষ্ট ফায়াৰ দ্য লেছাৰ গাইডেড এণ্টি টেংক মিছাইল। মহাৰাষ্ট্ৰত
DRDO লেচাৰ গাইডেড এণ্টি টেংক গাইডেড মিছাইল, শ্বৰ্টত আমি ইয়াক কি বুলি ক'ম, ATGM, ঠিকে, হেজ ছাকচেছফুলি টেষ্ট ফায়াৰ কৰিলে, আৰু ATGM ৱাজ ছাকচেছফুলি টেষ্ট ফায়াৰ ফ্ৰম MBT অৰ্জুন টেংক এট KK ৰেঞ্জেছ আহমেদানগৰ ৰিচেণ্টলি, ঠিকে, এণ্ড ATGM হিটছ দ্য টাৰ্গেটছ উইথ একিউৰেচি এণ্ড প্ৰেচিশ্যন। আৰু এই কাৰেণ্ট এফেয়াৰ্ছটো আমাৰ চিলেবাছৰ ছায়েন্স এণ্ড টেকন'লজিৰ আণ্ডাৰত আহিব, ইজ ইট ক্লিয়াৰ? ছ' এটা গুৰুত্বপূৰ্ণ কাৰেণ্ট এফেয়াৰ্ছ। নেক্সট ইম্পৰ্টেণ্ট কাৰেণ্ট এফেয়াৰ্ছটো হৈছে বন্ধুসকল শেখৰ বসু, বহুত ইম্পৰ্টেণ্ট পাৰ্চনেলিটি হয় এওঁ, কেনেকৈ অট'মিক ছাইণ্টিষ্ট আৰু ফৰ্মাৰ এনাৰ্জি কমিশ্যনৰ চেয়াৰপাৰ্চন ডক্টৰ SB প্ৰাইভেট, এই শেখৰ বসুজন মানে ডক্টৰ শেখৰ বসু প্ৰাইভেট হস্পিটেলত COVID-19 মৃত্যুমুখত পৰে। তাৰ তিনিদিনৰ আগতে তেওঁ 68 ইয়াৰ্ছ হৈছিল, ছেপ্টেম্বৰ 20, 1952 চনত তেওঁৰ জন্ম হৈছিল আৰু কলকাতাৰ বালিগুংগে গভাৰ্মেণ্ট স্কুলত স্কুলিং কমপ্লিট কৰিছিল। ভীৰমাতা জিজাবাই টেকন'লজিকেল ইনষ্টিটিউট, শ্বৰ্টত VJTI ইউনিভাৰ্চিটি অৱ মুম্বাই পৰা তেওঁ 1974 চনত মেকানিকেল ইঞ্জিনিয়াৰিং হিচাপে গ্ৰেজুৱেট হৈছিল আৰু তেওঁ 2014 চনত পদ্মশ্ৰী এৱাৰ্ড প্ৰদান কৰা হৈছিল তেওঁ। এণ্ড হি হেড অলছো পায়নিৰ দ্য হাইলি কমপ্লেক্স ৰিয়েক্টৰ ফৰ ইণ্ডিয়াছ ফাৰ্ষ্ট নিউক্লিয়াৰ পাৱাৰ্ড ছাবমেৰাইন INS আৰিহান। চ' এইটো এটা বহুত গুৰুত্বপূৰ্ণ কাৰেণ্ট এফেয়াৰ্ছ, আপোনালোকে মনত ৰাখিব। নেক্সট কাৰেণ্ট এফেয়াৰ্ছটো হৈছে গাইজ, পাৰ্লিয়ামেণ্ট পাছেছ 3 লেবাৰ ৰিফৰ্মছ বিলছ। এই কাৰেণ্ট এফেয়াৰ্ছটো আমাৰ চিলেবাছৰ পলিটি আৰু ইকনমিকৰ আণ্ডাৰত আহিব। পাৰ্লিয়ামেণ্টে 3K লেবাৰ ৰিফৰ্ম বিলছ এপ্ৰুভ কৰিলে, যিখন কোম্পানীক বন্ধ কৰাৰ বাধাসমূহ দূৰ কৰিব, লগতে উইডাউট গভাৰ্মেণ্ট পাৰ্মিশ্যন নোহোৱাকৈ ফাৰ্মছসমূহত কৰ্মচাৰীসকলক ফায়াৰিঙৰ অনুমতি দিয়া নহ'ব। এই মুভমেণ্টটোৱে মোৰ এণ্ড মোৰ ইনভেষ্টমেণ্ট এণ্ড জব ক্ৰিয়েশ্যনক এট্ৰেক্ট কৰিব। আৱাজৰ দ্বাৰা মানে আমাৰ কথাৰ দ্বাৰা, আমাৰ মাতৰ দ্বাৰা ৰাজ্যসভাত ইণ্ডাষ্ট্ৰিজ সম্বন্ধত 3টা কোডক ভোট কৰে, ছ'চিয়েল ছিকিউৰিটি এণ্ড অকুপেশ্যনেল ছেফটি এমিড এ বয়কট বাই অপজিশ্যন পাৰ্টি। দ্য ফাৰ্ষ্ট কোড এণ্ড ৱেজেছ লাষ্ট ইয়াৰ পাৰ্লিয়ামেণ্টৰ দ্বাৰা এপ্ৰুভ কৰা হৈছিল। চ' এইটো এটা গুৰুত্বপূৰ্ণ কাৰেণ্ট এফেয়াৰ্ছ। এতিয়া আহোঁ বন্ধুসকল নেক্সট কাৰেণ্ট এফেয়াৰ্ছটোলৈ, সেইটো হৈছে CM লঞ্চেছ ৰুৰেল কানেক্টিভিটি স্কিম। CM সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই মুখ্যমন্ত্ৰীৰ গ্ৰাম্য পৰিবহণ আঁচনিৰ আণ্ডাৰত বেনিফিচিয়াৰীসকলক ভেহিকেল ডিষ্ট্ৰিবিউট কৰিলে। এই স্কিমখনৰ এইম হৈছে ৰুৰেল কানেক্টিভিটি ইম্প্ৰুভ কৰা আৰু গাঁওসমূহত এমপ্লয়মেণ্ট জেনেৰেট কৰা। চ' এইটো এটা আমাৰ বাবে বহুত বহুত সুখবৰ। চ' এইটো এটা গুৰুত্বপূৰ্ণ কাৰেণ্ট এফেয়াৰ্ছ আৰু ই আমাৰ গভাৰ্মেণ্ট স্কিমৰ আণ্ডাৰত আহিব। নাও কাম টু দ্য নেক্সট ইম্পৰ্টেণ্ট কাৰেণ্ট এফেয়াৰ্ছ, সেইটো হৈছে জনপীত এৱাৰ্ড। 55th জনপীত এৱাৰ্ড নৱেম্বৰ 2019 এনাউন্স কৰিছিল আৰু এই এৱাৰ্ড পয়েট, এই এৱাৰ্ড আমাৰ পয়েট আখিথম অসুথান নামবুথিৰি প্ৰদান কৰা হৈছিল। অখিতম বিকেম দ্য 6th ৰাইটাৰ মালায়ালম লিটাৰেচাৰলৈ জনপীত কঢ়িয়াই অনা। তেওঁৰ লিটাৰেচাৰ জেনাৰসমূহ হৈছে ড্ৰামা, ৰেমিনিচেঞ্চ, ক্ৰিটিকেল এছেছ, চিলড্ৰেন লিটাৰেচাৰ, শ্বৰ্ট ষ্টৰিজ এণ্ড ট্ৰেঞ্চলেশ্যনছ। অখিতম হেজ কণ্ট্ৰিবিউট ছাচ ছেমিনেল ৱৰ্ক এজ পাথালা থিনেণ্টে মুজাখাম। চ' এইটো এটা গুৰুত্বপূৰ্ণ কাৰেণ্ট এফেয়াৰ্ছ। আমি গাইজ এই এৱাৰ্ডটোনো কি তাৰ বিষয়েও জানিব লাগে, সেয়েহে এই বক্সটোলৈ মন কৰক।
এইটো কাউণ্ট্ৰিৰ এটা হায়েষ্ট লিটাৰেৰী এৱাৰ্ড হয়, ঠিক আছে? আৰু প্ৰাইজ হ'ল কেচ এৱাৰ্ড ৰুপিজ 11 লাখ, এ চিটাচন এণ্ড এ ব্ৰঞ্জ ৰেপ্লিকা অৱ বাগদেৱী, যাক আমি সৰস্বতী বুলিও জানো, দ্য গডেজেছ অৱ লাৰ্ণিং। চ' এইটো এটা গুৰুত্বপূৰ্ণ কাৰেণ্ট এফেয়াৰ্ছ। নামটো অকণমান হাৰ্ড হয়, আশীতম, যিয়ে মুখত নহওক কিয় আপোনালোকে মনত ৰাখিব, শ্বৰ্টকৈও মনত ৰাখিব পাৰে, এ এ এন বুলি। আৰু তেওঁৰ যদি ফটোখন চাই আপোনালোকৰ মনত থাকি যাব। চ' এইটো এটা গুৰুত্বপূৰ্ণ কাৰেণ্ট এফেয়াৰ্ছ। নেক্সট ইম্পৰ্টেণ্ট কাৰেণ্ট এফেয়াৰ্ছটো হৈছে চাইনোবেক্টেৰিয়া। ৱাটাৰৰ নিউৰোটক্সিনৰ দ্বাৰা ৰিডিউচড হোৱা চাইনোবেক্টেৰিয়াৰ ফলত 300তকৈও অধিক আফ্ৰিকান এলিফেণ্টছৰ অকাভাংগো ডেল্টা ৰিজন বটছৱানাৰ ছাউথ আফ্ৰিকাত মৃত্যু হৈছে, ঠিক আছে? চাইনোবেক্টেৰিয়াসমূহ মাইক্ৰস্কপিক অৰ্গেনিজিম যিটো ৱাটাৰত কমন হয় আৰু ইয়াক কেতিয়াবা কেতিয়াবা ছয়লতো দেখা যায়। চ' ইয়াত আছে চাইনোবেক্টেৰিয়াৰ মাইক্ৰস্কপিক অৰ্গেনিজিম কমন ইন ৱাটাৰ এণ্ড চামটাইমছ ফাউণ্ড ইন ছইল। চাইনোবেক্টেৰিয়া অলছ' এ গ্ৰুপ অফ ফটোচিন্থেটিক বেক্টেৰিয়া, ঠিকে? এতিয়া জানো আহক আফ্ৰিকান এলিফেণ্টছৰ বিষয়ে। সেইটো কি হয়? লাৰ্জেষ্ট এনিমেল ৱাকিং দ্য আৰ্থ, IUCN ষ্টেটাছ হৈছে ভালনাৰেবল। আফ্ৰিকান এলিফেণ্টছ ক'ত ক'ত দেখা যায়? বটছৱানা, নামিবিয়া, ছাউথ আফ্ৰিকা এণ্ড জিম্বাৱে, এইসমূহত আফ্ৰিকান এলিফেণ্ট দেখা যায়। আৰু ই চাইটছৰ এপেণ্ডিক্স ছেকেণ্ডত ইনক্লুড। চ' এইটো আমাৰ এক্সামৰ বাবে বহুত ইম্পৰ্টেণ্ট হয়, মনত ৰাখিব। এনেকুৱা কুৱেশ্যন বহুতবাৰ সোধা দেখা গৈছে। চ' বন্ধুসকল, এইটো কাৰেণ্ট এফেয়াৰ্ছ আমাৰ চিলেবাছৰ ছায়েন্স এণ্ড টেক আৰু এনভাইৰনমেণ্টৰ আণ্ডাৰত আহিব। নেক্সট ইম্পৰ্টেণ্ট কাৰেণ্ট এফেয়াৰ্ছটো হৈছে স্কাৰ্ফ টাইফাছ। স্কাৰ্ফ টাইফাছ এটা বেক্টেৰিয়েল ইনফেকচিয়াছ ডিজিজৰ গ্ৰুপ হয়। ইট হেজ ক্লেইম, ই কি বুলি ক্লেইম কৰে? দ্য লাইভছ অফ দ্য ফাইভ পিপল ইন, কি কি বুলি ক্লেইম কৰিছে? দ্য লাইভছ অফ দ্য ফাইভ পিপল ইন নাগালেণ্ড, নকলেক ডিষ্ট্ৰিক্ট বৰ্ডাৰিং ম্যানমাৰ। এই ডিজিজত 600তকৈও অধিক লোক পজিটিভ হৈছে, ঠিক আছে? এই বেমাৰৰ চিমটমছ যিকোনো ভাইৰেল জ্বৰৰ দৰে চিমিলাৰ হয়। এই বেমাৰ বেক্টেৰিয়াম অৰিয়েঞ্চিয়া চুট চুগামুচি, এইটো মুখত নুফুটে, বহুত টান হয় ৱৰ্ডটো। যি বুলি হওক, আপোনালোকে মনত থাকি যাব যে এই বেক্টেৰিয়াটো কাৰণ কি, অৰেঞ্চিয়া চুট চুগামুচি, চুট চুগামুচি, চুট চুগামুচি বুলি ক'লে মনত থাকি যাব। আৰু এই বেমাৰ বেক্টেৰিয়াম অৰেঞ্চিয়া চুট চুগামিৰ দ্বাৰা হয়। এণ্ড ইট ৱাজ ফাৰ্ষ্ট ডেছক্ৰাইব ফ্ৰম জাপান, আৰু ইয়াক জাপানত প্ৰথম ডেছক্ৰাইব কৰা হৈছিল এই বেমাৰটো। এই পোকটো চালে আপোনালোকৰ মনত থাকি যাব। এই টান টান কাৰেণ্ট এফেয়াৰ্ছবোৰত সেইকাৰণে মই এই ফটোখন দিওঁ যাতে আপোনালোকৰ সোনকালে মনত ৰাখি যায়। কাৰণ আমি যেতিয়া ফটো এখন চাওঁ বা ডায়েগ্ৰাম এখন চাওঁ, বস্তুটো আমাৰ সোনকালে মনত থাকি যায়, ছবিটো মনত আহিলে। চ' মই এইখন দি দিছোঁ। আৰু এই বেমাৰক এণ্টিবায়'টিক ডক্সিচাইক্লিনৰ দ্বাৰা ট্ৰিটেড কৰা হয়, সেইটোও মনত ৰাখিব। চ' এই কাৰেণ্ট এফেয়াৰ্ছটো গুৰুত্বপূৰ্ণ কাৰেণ্ট এফেয়াৰ্ছ, ই ছায়েন্স টেকৰ আণ্ডাৰত আহিব। চ' আপোনালোকে অলপ মনত ৰাখিব। নেক্সট ইম্পৰ্টেণ্ট কাৰেণ্ট এফেয়াৰ্ছটো হৈছে বন্ধুসকল, নৰ্থ ইষ্ট ইম্পৰ্টেণ্ট ডোৰৱে ইন এক্ট ইষ্ট পলিচি চা ডেষ্টিনেশ্যন নৰ্থ ইষ্ট 2020 গেটছ আণ্ডাৰৱে। হোম মিনিষ্টাৰ অমিত শ্বাহ আশাবাদী যে এক্ট ইষ্ট পলিচিত নৰ্থ ইষ্ট ইম্পৰ্টেণ্ট ডোৰৱে হ'ব আৰু এইট ছিষ্টাৰ ষ্টেটছৰ ডিফাৰেণ্ট ৰিজনসমূহত নিউ বিজনেছ, টুৰিজিম, অৰ্গেনিক ফাৰ্মিং আৰু কালচাৰেল হাবলৈ এমাৰ্জ কৰা হয়। অমিত শ্বাহ ডাঙৰীয়াই ডেষ্টিনেশ্যন নৰ্থ ইষ্ট 2020ৰ ইনগ্ৰেল ইভেণ্ট এড্ৰেছ কৰিলে, যিটো ইভেণ্ট ইণ্ডিয়াৰ নৰ্থ ইষ্টাৰ্ণ ৰিজনক টুৰিজিমৰ ক্ষেত্ৰত প্ৰমটিং কৰিছে। ডেষ্টিনেশ্যন নৰ্থ ইষ্ট 2020 ইভেণ্ট অৰ্গেনাইজ কৰা হ'ল 27 ছেপ্টেম্বৰৰ পৰা 38 ছেপ্টেম্বৰলৈ।
যার থিম আছিল এমাৰ্জিং ডিলাইটফুল ডেষ্টিনেশ্যন। চ' এইটো থিমটো মনত ৰাখিব আপোনালোকে। এণ্ড ছেটিং দ্য টোন উইথ দ্য থিম ছং, সেইটো হৈছে কি, দিছ ইজ দ্য লেণ্ড এণ্ড ইটছ পিপল বাই শ্বিলং বেন ছামাৰ ছল। চ' এইটো আপোনালোকে সহজতে মনত থাকি যাব, ইমান টান নহয়। এই কাৰেণ্ট এফেয়াৰ্ছটো পলিটি এণ্ড গভাৰ্নেঞ্চৰ আণ্ডাৰত আহিব। চ' এইটো এটা গুৰুত্বপূৰ্ণ কাৰেণ্ট এফেয়াৰ্ছ। নেক্সট ইম্পৰ্টেণ্ট কাৰেণ্ট এফেয়াৰ্ছটো হৈছে গাইজ, প্ৰেচিডেণ্ট গিভছ এছেণ্ট টু ফ্ৰম বিলছ, টু ফাৰ্ম বিলছ। এইটো বহুত ইছ্যু হৈছিলে গাইজ মাজতে, আপোনালোকে সকলোৱে জানিছেই চাগে। প্ৰেচিডেণ্ট ৰামনাথ কোবিন্দ জীয়ে থ্ৰী কণ্টেঞ্চিয়াছ যোনটো এগ্ৰিকালচাৰ বিল এচেণ্ট কৰিলে, যিটো পাৰ্লিয়ামেণ্টে প্ৰটেষ্টৰ মাজতে পাছ কৰিছিল, আৰু এই কাৰেণ্ট এফেয়াৰ্ছটো ইকনমি এণ্ড পলিটি গভাৰ্নেঞ্চৰ আণ্ডাৰত আহিব। আৰু ইয়াত কোৱা হৈছে প্ৰেচিডেণ্টে ছাইন কৰিলে ফাৰ্মাৰ্ছৰ ট্ৰেড এণ্ড কমাৰ্চ প্ৰমোশ্যন এণ্ড ফেচিলেশ্যন বিল 2020 এণ্ড ফাৰ্মাৰ্ছ এম্পাৱাৰমেণ্ট এণ্ড প্ৰটেকশ্যন এগ্ৰিমেণ্ট অন প্ৰাইচ এচুৰেঞ্চ এণ্ড ফাৰ্ম ছাৰ্ভিচেছ বিল 2020 ইনটু ল অন ছেপ্টেম্বৰ 24 আৰু এচেঞ্চিয়েল কমোডিটিছ এমেণ্ডমেণ্ট বিল ছেপ্টেম্বৰ 26। চ' এই বিলকেইখনৰ বিষয়ে মনত ৰাখিব আৰু ফিচাৰ্ছখিনি অলপ আপোনালোকে চাই ল'ব, যিহেতু এক্সামৰ কাৰণে ইম্পৰ্টেণ্ট হয়। চ' বন্ধুসকল, এইখিনিয়ে আছিল 15 ছেপ্টেম্বৰৰ পৰা 30 ছেপ্টেম্বৰলৈ দ্য হিন্দু আৰু আছাম ট্ৰিবিউনৰ সকলোতকৈ ইম্পৰ্টেণ্ট কাৰেণ্ট এফেয়াৰ্ছ। ভিডিঅ'টো যদি চাই ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু যিমান পাৰে বন্ধু বান্ধৱীসকলৰ মাজত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰক। তেতিয়াহে মই দুগুণ উৎসাহেৰে নেক্সট ভিডিঅ'সমূহ আৰু ডেডিকেটলি বনাবলৈ অনুপ্ৰাণিত হ'ম। এতিয়া জানো আহক আমাৰ সুখবৰটো, আমাৰ ছাৰপ্ৰাইজটো কি বন্ধুসকল। আজিৰ সুখবৰ বা ছাৰপ্ৰাইজটো হ'ল, যিসকল এক্সপেৰিয়েঞ্চে UPSC আৰু APSCৰ বাবে প্ৰস্তুতি চলাই আছিল, যিসকল দিল্লীৰ পৰা কৰোণাৰ কাৰণে ঘূৰি আহিছিল বা যিসকলে ইয়াত দিল্লী যাবলৈ সুবিধা পোৱা নাই, তেওঁলোকৰ বাবে এটা গুড নিউজ যে গুৱাহাটীৰ বেলতলাত উদয় আদিত্য গোস্বামীদেৱৰ নেতৃত্বত এখন বিবেকানন্দ চিভিল ছাৰ্ভিচ একাডেমি বুলি ইনষ্টিটিউট অপেনিং কৰিছে। তেওঁলোকে দিল্লীৰ পৰা ফেকাল্টি আনিছে আৰু তাত থকা খোৱাৰ সকলোবোৰ সুবিধা কৰা হৈছে। আৰু যিদৰে দিল্লীত আমি 24 hours লাইব্ৰেৰীত পঢ়োঁ, সেইদৰে ইয়াতো সেই লাইব্ৰেৰীৰ সুবিধা কৰা হৈছে। আৰু সেই সকলোবোৰ মেটেৰিয়েলছ যিবোৰ দিল্লীত উপলব্ধ আছিল, সেইবোৰ মেটেৰিয়েলছো ইয়ালৈ অনা হৈছে। আৰু যিবোৰ পাণবজাৰত আমাৰ UPSCৰ বাবে মেটেৰিয়েলছসমূহ পোৱা নগৈছিল, সেই মেটেৰিয়েলছসমূহো ইয়াত উপলব্ধ হ'ব। চ' যিসকল ইচ্ছুক ছাত্ৰ ছাত্ৰী তেওঁলোকে মোক কণ্টেক্ট কৰিব পাৰে বা মোৰ টেলিগ্ৰাম চেনেল APSC ষ্টাডি হাবতো মই তাৰ কণ্টেক্ট নম্বৰৰ ঠিকনা দি দিছোঁ যিহেতু। চ' তেওঁলোকে তাতো কণ্টেক্ট কৰিব পাৰে, মোক কণ্টেক্ট কৰিব পাৰে, যিহেতু মই তাত নিজেও কৰ্মসূত্ৰেই হওক আৰু কৰ্মও কৰি যাম, প্লাছ মোৰ প্ৰস্তুতিও মই চলাই যাম তাত, যিহেতু এটা ধুনীয়া পৰিৱেশ দিল্লীৰ দৰে। চ' আপোনালোক যদি ইচ্ছুক তেনেহ'লে মোক কণ্টেক্ট কৰিব পাৰে। আৰু মোৰ এই চেনেলটো APSC ষ্টাডি হাব চেনেলটো মই এইদৰে কণ্টিনিউ কৰি যাম, সেইবাবে আপোনালোকে চিন্তা কৰিব নালাগে, কিন্তু ইচ্ছুক ছাত্ৰ ছাত্ৰীসকলে কণ্টেক্ট কৰিব পাৰে। চ' এইটো এটা গুড নিউজ। শেষত গাইজ, যিমান পাৰে এই ভিডিঅ'সমূহ আপোনালোকৰ মাজত শ্বেয়াৰ কৰি আগলৈ মোক এনেবোৰ ভিডিঅ' বনাই যাবলৈ উৎসাহিত কৰিব বুলি আশা থাকিল। ধন্যবাদ, জয় আই অসম।